Lahakoi, kahakoi, hoy jai gulamor. Lahakoi, kahakoi, kitakoi, lahakoi.
但是做也许说，咱们会不会去搞个乐会？把你来看个家，咱们会不会去搞个乐会？呼呼那山的烧，俺们来干嘛啦？咱们会不会去搞个乐会？努力吃个啦，咱们会不会去搞个乐会？过年啊，家几热对，妈过过热对，咱们会不会去搞个乐会？只要个有底线，咱们会不会去搞个乐会？আপনাৰ শুভ নামটো শ্ৰী হেমন্ত কুমাৰ চহৰীয়া দৰং জিলাৰ যিবোৰ আপোনাৰ লোকসংগীত আছে এই লোকসংগীতৰ ভিতৰত নাঙলী গীতো অন্যতম নাঙলী গীতৰ ঐতিহ্য সম্পৰ্কে কিছু কথা ক'ব নেকি বাৰু ঐতিহ্য সম্পৰ্কে মানে ছাৰ আমাৰ পৰম্পৰাগতভাৱে আজি ৰজাদিনীয়া এই পৰম্পৰাগত মানে কোচ ৰজাদিনৰ পৰা চলি অহা প্ৰথা বুলি আমাৰ ইয়াতে মানে লোকাচাৰ আছে ইয়াতে আমি আচলতে আগতে এই বস্তুটো আমাৰ পথাৰত মানে গৰু মানে ইখন গাঁৱৰ গৰু গুৰখীয়া বা সেইখন গাঁৱৰ ম গৰখীয়াবিলাকে তাৰমানে এই বস্তুটোৰ ওপৰত মানে বেছি পথাৰত মানে কাজিয়াৰ সৃষ্টি হৈছিলে কাজিয়াৰ পৰা এই বস্তুটো নাঙলী বুলি কয় মানে কাজিয়াৰ নাঙলী মানে নাঙলীৰ অৰ্থ হ'ল নাঙল পথাৰৰ সম্পৰ্কত মানে কৃষি বিভাগৰ কৃষি ভিত্তিকৰ লগত এই বস্তুটোৰ সম্পৰ্ক আছে মানে আৰু মানে ইয়াতে অকণমান যিবিলাক লেংগুৱেজ মানে গাঁৱত ব্যৱহাৰ একদম অতি নিম্ন খাপৰ মানে লেংগুৱেজ ব্যৱহাৰ কৰা হৈছিলে সেই সম্পৰ্কতে মানে সেই নিম্ন খাপৰ শব্দটো এতিয়া আমাৰ লগত এই হেৰি নাই ইয়াতে আমাৰ জড়িত নাই এতিয়া বৰ্তমান জাষ্ট কৰ্মাই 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 যিটো আধুনিক হৈ উঠিছে মঞ্চলৈ অহাৰ লগে লগে অলপ মানে সেই শব্দবিলাকৰ ওপৰত আমাৰ হেৰিটো আঁতৰাই থোৱা হ'ল হৈ মানে ইয়াতে আমাৰ কৃষ্টি হিচাপে ইয়াত পৰিৱেশিত হ'ল তেতিয়াৰ পৰা এই এই শব্দ মানে নাঙলী মানে কৃষ্টিটি আমাৰ মঞ্চত পৰিৱেশন হোৱাৰ পৰা এই এই শব্দবিলাক বাহিৰ কৰি দিয়া হ'ল প্লাছ বৰ্তমান হেৰি হৈছে এতিয়া মানে এই বস্তুটো আকৌ মঞ্চলৈ আহিব ধৰিছে আগৰ হেৰাই গৈছিলে মাজতে বহুত দিন হেৰাই গৈছিলে কৃষ্টিটি মানে নোহোৱাই হৈ গৈছিলে মানে আমাৰ কেইজনমান উদীয় মানে দৰঙী লোককলা কৃষ্টিৰ যিখন আমাৰ সংঘৰ মানে সভাপতি সম্পাদকে লগ লাগি আকৌ আমাক
ইয়াতে উৎসাহিত কৰিছে। আমাৰ ইয়াৰে গুৰু হয়, মূল গুৰু হয় আমাৰ শ্ৰদ্ধাৰ দীনবন্ধু শৰ্মা। তেখেতে আমাক এই অনুষ্ঠানটি এই বিষয়ে আমাক শিকাইছে। নাঙলি গীত অসমৰ দৰং জিলাত বাহিৰতো আন ঠাইত আন ঠাইত নহয়, নাই, ই দৰং জিলাৰ দৰং জিলাৰ এই ভিতৰত এক চেতিয়া সম্পদ। হয়, বহুত ধন্যবাদ। হয় আপুনি।